নমস্কাৰ এন ডি টুৱেণ্টি ফ'ৰ চাই থকাৰ বাবে ধন্যবাদ কভাৰ ষ্ট্ৰীৰ সৈতে ষ্টুডিঅ'ত মই ভাৱহন্ত কভাৰ ষ্ট্ৰিত আজি আমি কথা পাতিব বিচাৰিছোঁ এনে এটা উদ্যোগ এনে এটা বিষয়বস্তু যেতিয়া ক'ভিড আহিছে ক'ভিডৰ পেণ্ডেমিক আৰম্ভ হৈছে প্ৰথমেই বন্ধ হোৱা এটা উদ্যোগ কিন্তু আমি সকলোৱে জানো যে একেবাৰে শেষত পৰিস্থিতি ভাল হ'লে খোল খাব বুলি কোৱা হৈছে এই উদ্যোগটো আৰু পৰ্যটন উদ্যোগৰ ক্ষেত্ৰত এতিয়া ক'ভিড হৈ পৰিছে অভিশাপ আৰু যিহেতু বিগত প্ৰায় আমি যোৱা বৰ্ষতো দেখা পাইছিলোঁ কিদৰে আচলতে ক'ভিডে পৰ্যটন উদ্যোগৰ বাবে বাবে কিদৰে অভিশাপ স্বৰূপ হৈ পৰিছিল বিপদ কঢ়িয়াই নিছিল আৰু বৰ্তমান সময়তো যিহেতু সেই বিপদ এতিয়াও আমাৰ মাজত আছে গতিকে কি হ'ব পাৰে পৰ্যটন উদ্যোগৰ লগত কেৱল এজন দুজন নহয় যথেষ্ট সংখ্যক ব্যক্তি জড়িত হৈ আছে কাৰণ আমি কৈছোঁ যে ড্ৰাইভাৰৰ পৰা আৰম্ভ কৰি টুৰিষ্ট গাইডলৈকে আৰু সমান্তলভাৱে হোটেল বয়ৰ পৰা আৰম্ভ কৰি টুৰ প্লেন কৰাজনলৈকে বিশদ সংখ্যক লোক যথেষ্ট সংখ্যক লোক জড়িত হৈ আছে তেওঁলোকে কি কৰিছে এইখিনি সময়ত কিদৰে ছাৰ্ভাইভ কৰিছে বা পৰৱৰ্তী সময়ত যেতিয়া পৰিস্থিতি ভাল হ'ব কিদৰে আচলতে এই উদ্যোগটোক পুনৰ জীয়াই তুলিব পৰা যাব পুনৰ উজ্জীৱিত কৰিব পৰা যাব সেই সকলোখিনি কথা আজি আমি বিস্তৃতভাৱে পাতিবলৈ চেষ্টা কৰিম আৰু আশা কৰিম যে তেওঁলোকৰ ফালৰ পৰা যিসকল বিশেষ অতিথি আজি আমাৰ সৈতে ষ্টুডিঅ'ত আছে তেওঁলোকে আমাক ক'ব আচলতে বিগত প্ৰায় এক ডেৰটা বছৰ কেনে পৰিস্থিতিৰ মাজেৰে তেওঁলোকে পাৰ হৈছে আৰু অনাগত সময়ত কেনেধৰণৰ তেওঁলোকৰ আহ্বান আছে চৰকাৰ প্ৰশাসনৰ প্ৰতি কাৰণ আমি জানো যে নতুন চৰকাৰখনে কিন্তু এতিয়ালৈকে পৰ্যটনৰ ক্ষেত্ৰত তেওঁলোকে কেনে আঁচনি ল'ব বা পুনৰ উজ্জী উজ্জীৱিত কৰিবৰ বাবে কি কি কৰিব এতিয়ালৈকে যিহেতু তেওঁলোকে একো বিতংভাৱে বা তেওঁলোকে স্পষ্টভাৱে একো কোৱা নাই গতিকে সেই আহ্বানো আমাৰ থাকিব মই প্ৰথমে আমাৰ ষ্টুডিঅ'ত থকা অতিথিসকলৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিব বিচাৰিছোঁ মই স্বাগতম জনাইছোঁ দেৱজিত কুমাৰ বৰা তেখেত হৈছে ট'ৰ অপাৰেটৰ এছ'চিয়েচন অৱ অসমৰ তেওঁ সভাপতি আপোনাক স্বাগতম জনাইছোঁ মই এবাৰ স্নেগী কৰি দিব বিচাৰিছোঁ প্ৰণৱ দাস আমাৰ সৈতে আছে তেখেত হৈছে সম্পাদক হোটেল এণ্ড ৰেষ্টুৰেণ্ট এছ'চিয়েচন আছামৰ তেখেত সম্পাদক মুকুল মেধি উপ সভাপতি ট'ৰ অপাৰেটৰ এছ'চিয়েচন অৱ অসমৰ তেওঁ উপসভাপতি আমাৰ সৈতে আছে কুলদীপ শৰ্মা তেখেত হৈছে প্ৰাক্তন সম্পাদক ট'ৰ অপাৰেটৰ ট'ৰ অপাৰেটৰছ এছ'চিয়েচন অৱ অসমৰ আৰু এই আটাইকেই ব্যক্তি আজি আমাৰ সৈতে আছে আৰু আমি আলোচনা আৰম্ভ কৰিব বিচাৰিছোঁ এই সমগ্ৰ বিষয়টোক মই আপোনাৰ পৰা আৰম্ভ কৰিছোঁ অপেনিং কমেণ্ট অপেনিং ৰিমাৰ্ক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ এন ডি টুৱেণ্টি ফ'ৰক আমাক সকলোকে নিমন্ত্ৰণ কৰাৰ কাৰণে আৰু টুৰিজিম এটা হ'ল বিশাল ইণ্ডাষ্ট্ৰী য'ত নেকি আমি সদায় ৰেগুলাৰ এটা ষ্ট্ৰাগলিং আমাৰ থাকেই আমাৰ সদায় ষ্ট্ৰাগল আমি কৰি থাকোঁ ধৰক এতিয়া পেণ্ডেমিকৰ সময়ত পেণ্ডেমিক ইন দ্য চেন্স আমাৰ পেণ্ডেমিক বুলি নহয় আমাৰ পেণ্ডেমিকৰ আগৰ পৰাই আমাৰ ষ্ট্ৰাগল মানে এটা হেৰি এটা প্ৰব্লেম এটা হৈছিলে যিহেতু আন্দোলনৰ পৰা নাইন মানে নাইনটিন ডিচেম্বৰৰ পৰা চ' তেতিয়াৰ পৰা এটা ফেজ গৈ ফাৰ্ষ্ট ৰেভ আহিল তাৰপিছত ভাবিলোঁ ভাল হ'ব দুদিনমান আকৌ আৰম্ভ কৰিলোঁ চেষ্টা কৰিলোঁ আকৌ কৰিব পাৰিম নেকি তাৰপিছত নেক্সট আকৌ ধৰক এতিয়া আকৌ ক'ভিডৰ হেৰিটো হৈছে গতিকে তো ডেফিনেটলি ভৱিষ্যতে কাৰণে আমি বহুত কাম কৰিবলগীয়া আছে টুৰিজিম লৈ পেলাই চেষ্টা কৰি যাম হয় আমি পৰ্যায়ক্ৰমে প্ৰতিটো বিষয়ৰ ওপৰত আহিছোঁ ফাৰ্ষ্ট অফ অল ধন্যবাদ আৰু যিহেতু আমি হোটেল ইণ্ডাষ্ট্ৰিৰ কথা আপুনি যদি সোধে যেনেকুৱা দাদাই ক'লে টু থাউজেণ্ড নাইনটিন ডিচেম্বৰ কা আন্দোলন আহিল আমি ৰিকভাৰ হ'বই নাপালোঁ আকৌ ক'ভিড আহিল ফাৰ্ষ্ট ফেজটো ক'ভিডৰ এৰাউণ্ড আমাৰ ছেপ্তেম্বৰলৈ হিট কৰিছে অক্টোবৰৰ পৰা অকণমান টুৰিজম হাৰ ষ্টাৰ্ট হৈছিলে ফেব্ৰুৱাৰীৰ পৰা মাৰ্চৰ পৰা আকৌ ষ্টপ হৈ গ'ল চ' এজ এ হোটেলিয়াৰ আমাৰ ছাৰ্ভাইভ কৰিবৰ কাৰণে বিৰাট দিগদাৰ হৈ আছে ডে' টু ডে এক্সপেঞ্চ থাকে যোনটো আমাৰ অ'ভাৰডেট এক্সপেঞ্চ থাকে আপোনাৰ চেলাৰী থাকে লাইটৰ বিল থাকে বাৰৰ লাইচেঞ্চ থাকে বহুত লাই প্ৰপাৰ্টি লাইচেঞ্চ প্ৰপাৰ্টি টেক্স থাকে আপোনাৰ ট্ৰেড লাইচেন্স থাকে চ' এইখিনি আমি যোনখিনি আমি দি আছোঁ বাট আমি এইটো ইউজ কৰিব পৰা নাই আপুনি মই এটা সমান্য একজাম্পলে দিছোঁ আমি বাৰৰ লাইচেঞ্চ দিলোঁ যোৱা বছৰ টু থাউজেণ্ড টুৱেণ্টিত সেইটো আমাৰ গোটেইখিনিয়ে বন্ধ হৈ গ'ল চ' আমি ইউটিলাইজহে কৰিব নোৱাৰিলোঁ বাট আমি পইচাটো দিলোঁ এইবাৰো আমি আগেইন মাৰ্চত আমি বাৰ লাইচেন্সটো দিলোঁ আকৌ এতিয়া ক্ল'জ হৈ গ'ল চ' এটা বাৰ লাইচেন্স আপুনি এখন লাইচেঞ্চত হেৰি আৰবেনৰ কথা হৈছে আমি মেট্ৰ' আঢ়ৈ লাখ টকা চ' যদি আপুনি লং হেৰি এখন হোটেলত দুখন নাইবা তিনিখন বাৰ লাইচেন্স থাকে পঁচিছ হাজাৰ টকা আজিকালি নহয় সেইটো লেট নাইট লৈ পেলাই লেট নাইট লৈ পেলাই মই উইদাউট লেট নাইট কৈছোঁ আপোনাক হা চ' চাবলৈ আঠ দহ লাখ টকাত আমি বাৰ লাইচেঞ্চেই দি আছোঁ প্লাছ ট্ৰেড লাইচেন্স যিমানখন আমাৰ আউটলেট আছে এখন ৰেষ্টুৰেণ্ট হওক বেংকেত যিখন যেইটা বেংকেত থাকে চবৰে আমি ট্ৰেড লাইচেন্স দিছোঁ বাট আমি ইউটিলাইজ কৰিব পৰা নাই তাৰ ওপৰত আমি ষ্টাফ চেলাৰী আমাৰ ইমান হিউজ এক্সপেঞ্চ আহে আমাৰ লাইটৰ বিল ইমান হিউজ আহে চ' আমি এতিয়া ছাৰ্ভাইভ কৰিব কাৰণে আমাৰ এতিয়া বহুত দিগদাৰ হৈ গৈছে হয় আমি কথা পাতি যাম পৰ্যায়ক্ৰমে কি কৰিব পৰা যায় কিন্তু বিষয়টোত সকলোৱে মই যিহেতু অপেনিং ৰিমাৰ্কছ লৈ ল'ব বিচাৰিছোঁ মই এবাৰ দেৱজিৎ কুমাৰ বৰা কি ক'ব প্ৰথম প্ৰতিক্ৰিয়া প্ৰথমতে ধন্যবাদ জনাব বিচাৰিছোঁ এন ডি টুৱেণ্টি ফ'ৰত আমাক ইয়াত আজি মাতাৰ কাৰণে যোনটো মুকুল মেধিয়ে ক'লে বা প্ৰণৱে ক'লে কথাখিনি একে একেখিনি কথাই আমাৰ প্ৰায় ওঠৰ মাহে ইয়াত টুৰিজম ইণ্ডাষ্ট্ৰিটো বন্ধ হৈ আছে যাৰ বাবে বহুতখিনি মানুহ এফেক্টেড হৈছে এতিয়া চবচে ডাঙৰ প্ৰব্লেম এটা হৈছে যে যোনখিনি আমাৰ এমপ্লয়ী আছিলে সেই এমপ্লয়ীবোৰ আমি হেৰুৱাবলগীয়া হৈছে আৰু সেই এমপ্লয়ীখিনি আমি আকৌ তাহাঁতৰ ঘূৰাই অনাটো কাৰণ তাহাঁতৰ এই ইণ্ডাষ্ট্ৰিটোৰ প্ৰতি যোনটো কনফিডেঞ্চ লেভেল আছিলে সেই কনফিডেঞ্চ নাইকিয়া হৈ পৰিছে তেওঁলোকে জীয়াই থাকিবৰ বাবে বেলেগ পথ বাছি ল'বলগীয়া হৈছে হয় হয় আৰু এতিয়া নিজৰ নিজৰ মতে তেখেতসকলে বেলেগ বেলেগ জিকনি আৰম্ভ কৰিছে সেইটো কাৰণে সিহঁতক আমি ঘূৰাই পাবৰ কাৰণে আকৌ

এতিয়া দুহেজাৰ ষোল্ল চনৰ পৰা কিছুমান আশাৰ দাঙনি আমি দেখিছিলোঁ চৰকাৰে আমাৰ লগ লাগি বিভিন্ন সময়ত আমাৰ ষ্টেক হোল্ডাৰ যিটো থাকে হোটেলৰ এছ'চিয়েচন আমাৰ লগত টুৰ অপাৰেটৰ লগত লগ লাগি বিভিন্ন গঠনমূলক কাম ধনাত্মক দিশৰে আগবাঢ়ি গৈছিলে কিন্তু দুহেজাৰ ঊনৈছ চনৰ পৰা কা আন্দোলনৰ পৰাই ঊনৈছৰ পৰাই ডিচেম্বৰৰ কা আন্দোলনৰ পৰাই তাৰপিছত বিশ্ব যদি হোৱা ক'ভিড মহামাৰীৰ ফলত আজি প্ৰায় ডেৰটা বছৰে আমি জুৰুলা হৈছোঁ আমাৰ টুৰিজিম দিশ টুৰিজিম পৰ্যটন উদ্যোগটো একে ভীতিগ্ৰস্ত দিশহাৰা গতিকে মই আমাৰ নৱপ্ৰজন্মৰ কথাটো ক'ব খুজিছোঁ যে আমি যিসকল লোকে আমাৰ এই চিনিয়ৰসকলক দেখি এই উদ্যোগটোক পৰ্যটন উদ্যোগৰ জৰিয়তে স্বাৱলম্বী হৈ জীয়াই থাকিব পৰা এক পথ বাচি লৈছিলোঁ নিজকে স্বনিয়োজন কৰিছিলোঁ তাৰ উপৰি আমি বেলেগক সংস্থাপন দিয়াৰ কাম আগবঢ়াইছিলোঁ গতিকে এনে এটা উদ্যোগ যিটো উদ্যোগ হয়তো এক হায়েষ্ট ৰেভিনিউ জেনেৰেটিং উদ্যোগ বুলি ক'লে ভুল নহ'ব এনে এটা উদ্যোগ যিটো উদ্যোগক লৈ আমি সপোন দেখিছিলোঁ আমি আমাৰ জীৱন নিৰ্বাহ কৰিছিলোঁ এই উদ্যোগটো যোৱা ডেৰ বছৰে খুবেই দুখ লগা অৱস্থা গতিকে পৰ্যটন উদ্যোগক জীয়াই থাকিব দিয়ক পৰ্যটন উদ্যোগৰ লগত জড়িত লোকসকলক বৰ্তমান চৰকাৰে সহায় কৰক আৰু এই উদ্যোগটোক লৈ যিবোৰ মানুহে সপোন দেখিছে আমাক দেখিও কিছু ভৱিষ্যত প্ৰজন্মই ভৱিষ্যত প্ৰজন্মই পৰ্যটনৰ ওপৰত কাম কৰি জীয়াই থাকিম বুলি ভাবিছে গতিকে সেইসকল লোকক যদি আমি হতাশ হৈ যাওঁ তেওঁলোকক আমি কেনেকৈ সাহস দিম হয় গতিকে এই উদ্যোগটো খুবেই দৰকাৰী উদ্যোগ মই ভাবোঁ ই এক চৰকাৰে এই উদ্যোগটোৰ প্ৰতি চকু মেলি চাওক আৰু এক খুব হায়েষ্ট ৰেভিনিউ জেনেৰেটিং উদ্যোগ হয় গতিকে এই উদ্যোগটোৰ ওপৰত চৰকাৰে চকু দিয়ক কাৰণ আমি কল্পনা কৰিব নোৱাৰোঁ ৰাজহ কিমান আহে সমান্তৰালভাৱে ওপৰৰ ওপৰৰ ওপৰকৈ যদি চোৱা যায় কিছুসংখ্যক লোক কিন্তু আমি যদি সু সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰোঁ যথেষ্ট সংখ্যক লোক আমি এতিয়া এনেদৰে সমগ্ৰ লোকসকল কানেক্ট হৈ আছে ইটো সিটোৰ লগত আপুনি হোটেলৰ পৰা আৰম্ভ কৰোঁ হোটেল বয়ৰ পৰা আমি আৰম্ভ কৰোঁ হোটেলৰ পৰা ওলাই তেওঁ যিখন গুমটিত এখন তামোল খাব তালৈকে যথেষ্ট সংখ্যক লোক যিহেতু আছে গতিকে আপুনি যিটো কথা কৈছে কিদৰে পুনৰ উজ্জীৱিত কৰিব পাৰি সেই প্ৰসংগলৈ আমি যাম কাৰণ এতিয়াও কভিড পৰিস্থিতি এতিয়াও যিহেতু ভাল নহয় এতিয়াও যিহেতু আমাৰ সকলো বন্ধ হৈ আছে গতিকে এইখিনি সময় আমি পৰৱৰ্তী সময়ত পুনৰ উজ্জীৱিত কথা পাতিম কিন্তু এইখিনি সময় প্ৰায় ডেৰটা বছৰ যিহেতু এইখিনি সময়ত ছাৰ্ভাইভ কিদৰে কৰিব পৰা যায় মই আপোনাৰ পৰা আৰম্ভ কৰিছোঁ ডেৰটা বছৰ কি কৰি আছে আপোনালোকে বা যিসকল জড়িত যিসকল তেওঁ কোৱাৰ দৰে হতাশ হৈছে অন্য পথ বাছি ল'বলগীয়া হৈছে বিকল্প চিন্তা কৰিবলগীয়া হৈছে কিন্তু সপোন বহুত আছিল কাৰণ চৰকাৰ প্ৰশাসনৰ লগতে আমি সকলোৱে আচলতে যিসকল পৰ্যটনৰ শিক্ষাৰ্থীসকল তেওঁলোকক বহু সপোন লৈ আচলতে এই বিষয়টো অধ্যয়ন কৰিবলৈ আহিছে বা তেওঁলোকে আমি সকলোৱে স্বাৱলম্বী হ'বৰ বাবে অসমৰ উদ্যোগটোৱে সহায় কৰিছে কিন্তু এতিয়া তেওঁলোকৰ সপোন ভাঙি গৈছে বিশেষকৈ এই কভিডৰ সময়ত আৰ্থিক দিশটোৰ বাবে যিহেতু সম্পূৰ্ণৰূপে বন্ধ বুলি ক'লেও ভুল কোৱা নহ'ব এই ডেৰটা বছৰৰ কথা মই প্ৰথমে পাতি ল'ব বিচাৰিছোঁ কিদৰে আচলতে ছাৰ্ভাইভ কৰিব পৰা গৈছে কি কৰা হ'ব এতিয়া পৰ্যটনৰ লগত জড়িত বুলি ক'লে ধৰক এখন পাণ দোকানৰ পৰা ইনভলভ হৈ থাকে চ' সেইফালৰ পৰা এতিয়া মই ট্ৰাঞ্চপোৰ্টৰ কথাই কৈছোঁ আৰম্ভ কৰিছোঁ বাৰু কিন্তু ট্ৰাঞ্চপৰ্টৰ ক্ষেত্ৰত কি হৈছে এতিয়া গাড়ীৰ যিখিনি ড্ৰাইভাৰ আছে স্পেচিয়েলি ড্ৰাইভাৰখিনি ম'ষ্টলি তেওঁলোকৰ প্ৰব্লেম আটাইতকৈ বেছি হৈছে ড্ৰাইভাৰখিনিৰ আজি মই নিজেই আপুনি ৰাস্তাত দেখিব হয়তো বহুতে গাড়ী এখনৰ পিছফালৰ হেৰি পিছফালৰ ডিকিটো দাঙি পেলাই তাত চব্জি বিকিছে বা ধৰক তাত ফল মূল বিকিছে তেনেকুৱা এটা পৰ্যায়লৈকে আহিছে আগতে কিন্তু গুৱাহাটীত তেনেকুৱা গাড়ীত বিকা নাছিলে এতিয়া গাড়ীত আৰম্ভ কৰিছে তেওঁলোকে কাৰণ কিয় জানে যে সেইখন গাড়ী নচলে সেইখন গাড়ী আজি ক'তো পঠিয়াব নোৱাৰে গতিকে তেওঁলোকৰটো জীৱন নিৰ্বাহ কৰিব লাগিব তেওঁলোকে ফেমিলি চলাব লাগিব এনেকুৱা এটা পজিশ্যন আহি গৈছে মানুহৰ যে বহুত তেনেকুৱা মোৰ ক্ষেত্ৰতে মই নিজেই মোৰ মোৰ অৰ্গেনাইজেশ্যনতে মই নিজে দেখি আছোঁ যে ড্ৰাইভাৰখিনি কেনেকুৱাকৈ মানে ৰেগুলাৰ এটা তাত ষ্ট্ৰাগল কৰিব লগা হৈছে তেওঁলোকে ইভিন ৰাস্তাত ধৰক চব্জি দোকান দিব লগা হৈছে কিছুমানে ধৰক বিভিন্ন কাম কৰিছে ইভিন সঁচা কথা ক'বলৈ গ'লে বহুত মানুহে গাঁৱলৈ গুচি গৈছে এতিয়া তেওঁলোকৰ ভৱিষ্যত তেওঁলোকে আকৌ আহিবনে নাহে গুৱাহাটীলৈ ঘূৰি তাৰমানে ম'ষ্ট অফ মানে ড্ৰাইভাৰ ছাৰ ফ্ৰম আউটচাইড গুৱাহাটী চ' গুৱাহাটীৰ বাহিৰত হ'লে তেওঁলোকে এতিয়া তেওঁলোকে নিজকে নিজে ভাবিব পৰা নাই যে গুৱাহাটীলৈ আহি কাম কৰিম নে আমি তাত থাকি কৰিম তাত থাকিলেও একেই অৱস্থা হৈছে যে কাম নাই তাততো আৰু একো কামেই নাই গাঁৱত এতিয়া গাঁৱৰ পৰা ধৰক আমাকে কিছুমানে ফোন কৰি থাকে যে আমি কি কৰিম এতিয়া ক'ৰ পৰা অৱস্থাত নাই চিমিলাৰলি ধৰক বাকী বাকীখিনিও একেই অৱস্থা চবৰেই আজিৰ দিনত যোৱাৰ যিটো অৱস্থা চব মানুহৰে একেই বুলিয়েই ক'ব পাৰি ইভিন মালিকৰ পৰা ইভিন ড্ৰাইভাৰটোলৈকে আজি একেইখিনি প্ৰব্লেম ফেচ কৰিছে তেনেকুৱা ধৰক আৰু বাকী টুৰিজিমৰ লগত ধৰক আৰু আমাৰ কাজিৰঙাকৈ ধৰক কাজিৰঙাখনতে আজি কিমান মানুহ ইনভলভ হৈ আছে এখন সৰু দোকানৰ পৰা এটা হাতীৰ ব্যৱসায়লৈকে তাৰপিছত জীপ চাফাৰী আছে তেওঁলোকে তেওঁলোকৰ অৱস্থা আজিৰ দিনত আপুনি ভাবিব নোৱাৰা অৱস্থা যে তেওঁলোকে কেনেকে কভিড এবছৰ বা তেওঁলোকে ভাবিছিলে যে এইটো গুচি যাবগৈ আৰু এতিয়া মানুহবিলাক মৰেলি ডাউন হৈ গৈছে একেবাৰে মানে মানুহৰ চাৰ্ভাইভেলৰ প্ৰতি বহুত ডাঙৰ এটা কুৱেশ্যন আহি গৈছে প্ৰত্যেকজন মানুহে এই ইণ্ডাষ্ট্ৰিত থকা প্ৰত্যেকজন মানুহে চিন্তা কৰিব লগা হৈছে যে নেক্সট অহা মাহত আমি কি কৰিম বা খুলিলে বা আমি কেনেকৈ ষ্টাৰ্ট কৰিম আটাইতকৈ ডাঙৰ কথাটো হ'ল কি মানুহ এতিয়া যদি এতিয়া যদি বাই চান্স পেণ্ডামিক নাইকিয়াও হৈ যায় কেলেলৈকে যে মানুহে আকৌ ৰিভাইভ কৰিবলৈ এটা ডাঙৰ প্ৰেক্টিচ কৰিব লাগিব ডাঙৰ প্ৰেক্টিচ কৰিব লাগিব সেই প্ৰেক্টিচটোৰ কাৰণে বহুত মানুহ ৰেডি হোৱা নাই আজিলৈকে এতিয়ালৈকে ধৰক আমি আমিও দেখা নাই প্ৰেক্টিকেলি আমাৰ ক্ষেত্ৰতে কওঁ আমিও চিন্তা কৰিব লগা আছে যে কালিলৈকে অৰ্গেনাইজেচনটো আকৌ কেনেকৈ হেৰি কৰা এমপ্লয়ী ক'ত পাম কোন মানুহ আহিবলৈ কাম কৰিব আৰু কাম কৰিব আহিলে তেওঁলোকৰ নিৰাপত্তা ক'ত থাকিব আজি ধৰক ইণ্ডাষ্ট্ৰিটো এনেকুৱা ধৰণৰ কথা প্ৰাইভেট অৰ্গেনাইজেশ্যন চব নহয় জানো আমিবিলাক চব প্ৰাইভেট অৰ্গেনাইজেচন আমদানি হ'লেহে দিব পৰা যাব ইনকাম হ'লেহে মানুহ ৰাখিব পৰা হোৱা বা বিজনেছটো থাকিব লাগিব কাম কৰাৰ পৰিৱেশ এটা থাকিব লাগিব তেতিয়াহে তেওঁলোকক ৰাখিব পৰা যাব যদি কামেই নাই তেনেহ'লে মানুহ কেনেকৈ থাকিব মানুহ থকাৰতো কোনো উপায়ো নাই ৰাখিব পৰা অৱস্থাতো নাই গতিকে ধৰক এটা ডা ডাঙৰ অনিশ্চয়তাৰ হেৰিত এটা আছে গোটেই ইণ্ডাষ্ট্ৰীটো এতিয়া সমাধান একো দেখা পোৱা হোৱা নাই এতিয়া ইমিডিয়েটলি আমি সমাধান একো দেখিব পৰা নাই হেৰি দেখা পোৱা নাই বিকজ যিহেতু পেণ্ডামিকটো চলি আছে আৰু বহুত কথা আছে এতিয়া ধৰক আমি এখন গাড়ীয়ে হওঁক গাড়ীখন চলালে ক'ত চলাব প্ৰথম কথা গাড়ীখন আজি খুলিয়ে দিলে বাৰু অসমত অসমত খুলি দিলে অসমত খুলি দিয়াৰ লগে লগে অসমখনত ঠিক আছে কিন্তু টুৰিষ্টৰ ক্ষেত্ৰত যদি আমি কনচিডাৰ কৰোঁ এখন গাড়ী মানে টুৰিষ্ট এজন আহিলে অকল অসমৰ কাৰণে নাহে তেওঁলোকে ডেফিনেটলি মেঘালয় যাব বা অৰুণাচল যাব কিন্তু প্ৰব্লেমটো হ'ল কি এইটো মেঘালয়ৰ কাৰণে আজি ধৰকচোন এটা ডিফাৰেণ্ট এছ অ' পি আমাৰ ইয়াত এটা ডিফাৰেণ্ট এছ অ' পি এতিয়া এছ অ' পিটো যদি কমন এছ অ' পি এটা হয় তেতিয়াহ'লে হয় উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে স্পেচিয়েলি যে টুৰিজিমৰ কাৰণে এটা কমন এছ অ' পি হয় তেতিয়াহ'লে চবৰে কাৰণে সুবিধা হ'ব অপাৰেটৰ কাৰণে সুবিধা হ'ব

ছেকেণ্ডত আমি দিছিলোঁ ডমেষ্টিক আৰু তাৰপিছত আমি চাইছিলোঁ ৰিজনেল টুৰিজমত কিন্তু এতিয়া ক'ভিড পেণ্ডামিকৰ পিছত গোটেই হেৰিটো ওলোটা হৈ গৈছে এতিয়া প্ৰথমতে আমি ৰিজনেল টুৰিজমক আমি বেছি ষ্ট্ৰেছ দিব লাগিব তাৰপিছত ডমেষ্টিক আৰু তাৰপিছত আমাৰ ফৰেইন ইনবাউণ্ডাৰৰ কথা আহিব যেতিয়া আমি ৰিজনেল টুৰিজমৰ কথা কওঁ তেতিয়া ৰিজনেল টুৰিজমৰ পৰা টুৰ অপাৰেটৰখিনি ইমান ডাইৰেক্টলি বেনিফিটেড নহয় কিন্তু বাকি জুমপুর স্টেকহোল্ডারস আছে ট্যুরিজম লগত রিলেটেড জেনেকে আপোনা হোটেল ছে হৈগল অ্যাক্টিভিটিজ রিলেটেড জুমখিনি স্টেকহোল্ডারস আছে জেনেকে আপোনা জিপ সাফারি এলিফ্যান্ট সাফারি গাইডস বা জুমপুর সেই মানুহখিনি কিন্তু ইয়া পা এটা ঠকা ঠকলৰ কাৰণে এটা सষ্টেেনেবিলিটি এটা আহি যায় একোন ওৱাটৰ অন্তত কিবা এটা হ'ব হয় আৰু যেতিয়া এই ৰিজIONAL ট্যুরিজম আমি কথা কওঁ যেতিয়া আমাৰ নৰ্থ ইষ্টখন এটা স্পেশাল ৰিজন হয় য'ত আমাৰ ছেভেন ছিষ্টাৰ আৰু ওৱান ব্ৰাদাৰ আছে তাতে আমাৰ টুৰিজমৰ কাৰণে ফুৰিবলৈ বহুত জেগা আছে মই যদি বিচাৰোঁ বা মই আমাৰ এটা ইচ্ছা থাকে যে মই ফেমিলি লৈ শ্বিলং গ'লোঁ বা অৰুণাচলত গ'লোঁ টাৱং গ'লোঁ তেতিয়া কিন্তু যেতিয়া আমাৰ এখন ষ্টেটৰ পৰা বেলেগ এখন ষ্টেটলৈ মুভমেণ্ট হয় তেতিয়া হয়তো আমাৰ টু অপাৰেটৰ পৰা গাড়ী ৰিকুৱাৰমেণ্ট আহিব পাৰে আৰু এটা আমাৰ ইয়াত ছেক্টৰ আছে সেইটো হ'ল আপোনাৰ কৰ্পৰেট ছেক্টৰ বা আপোনাৰ যোনখিনি পি এছ ইউচ আছে তাত বহুতখিনি মানুহ বাহিৰৰ পৰা ইয়াত আহি চাকৰি কৰি আছে সেইখিনি মানুহে কিন্তু যেতিয়া ফুৰিব যাব তেতিয়াহ'লে টুৰ অপাৰেটৰ চাৰ্ভিচ হয়তো ল'ব পাৰে আমি সেইকাৰণে টুৰ অপাৰেটৰবোৰে চাব লাগিব যে সেই যোনখিনি মাৰ্কেট আছে সেই সেই মাৰ্কেটখিনি আমি কেনেকৈ টাৰ্গেট কৰিব পাৰোঁ এতিয়া আপোনাৰ অ'ন জি চি হৈ গ'ল ধৰি লওক আপাৰ এছামত অন জি চি আছে অন জি চিত এইটি পাৰ্চেণ্ট মানুহ বাহিৰৰে আছে চাগে সেই মানুহখিনিয়ে এতিয়া কাজিৰঙা যাব বিচাৰিব শ্বিলং যাব বিচাৰিব টাৱাং যাব বিচাৰিব নেচুকা যাব বিচাৰিব কহিমা যাব বিচাৰিব সেই মানুহখিনিয়ে কিন্তু টুৰ অপাৰেটৰ পৰা গাড়ী ল'ব পাৰে বা পেকেজ ল'ব পাৰে চ' সেই বস্তুখিনি আমি এতিয়া চাব লাগিব সেইটো এটা ৰিভাইভেলৰ ৰিজনেল টুৰিজমৰ থ্ৰু দি এটা স্ক'প হ'ব পাৰে আৰু মই এবাৰ যাব বিচাৰিছোঁ কুলদীপ শৰ্মাৰ কাষলৈ আমি যিটো পাতি আছো যে এইখিনি সময়ত আমি নিজে যিহেতু আমি সমাধান সূত্ৰ বিচাৰি উলিয়াব লাগিব আমি চাৰ্ভাইভ যিহেতু কি কৰিব পৰা যায় কিবা দেখা পাইছে আমাৰ ধৰক মই যিটো অলৰেডি আমাৰ মুকুল মেধিজাই ক'লেই যে দুহেজাৰ ঊনৈছৰ পৰা যিটো আমি বহিব লগা হৈছে ডেৰ বছৰীয়া কাৰ্যকাল তাত দুহেজাৰ বিশ চনৰ ছেপ্টেম্বৰৰ পৰা হয়তো আমাৰ যিখিনি হটস্পট টুৰিজিমৰ হটস্পট আমাৰ অসমৰ যেনে কাজিৰঙা মানচকে আদি কৰি সেইখিনি জেগাত আমি দেখিবলৈ পাইছিলোঁ যে হোটেল বা সেই জীপ চাফাৰী হাতী চাফাৰী আমাৰ লোকেল টুৰিষ্টখিনখখিনি গৈ অকণমান ব্যৱসায় কিবা এটা পাইছিলে কিন্তু যেনেকৈ আমাৰ দেৱযুদ্ধা অলৰেডি ক'লে যে সেইখিনিৰ পৰা একচুৱেলি টুৰ অপাৰেটৰো কোনো ধৰণৰ বেনিফিট হোৱা নাই কাৰণ আজি উদাহৰণস্বৰূপে কাইলৈ আপুনি যদি কাজিৰঙা ফুৰিবলৈ যায় আপুনি মোৰ পৰা বেনিফিট আপুনি মোক কণ্টেক্ট নকৰে আপুনি কাজিৰঙালৈ গ'লে আপুনি ডেফিনেটলি আপুনি কাজিৰঙা নিজে চিনি পাই আপোনাৰ গাড়ীখন লৈ যাব আপুনি হোটেলখন বুক কৰিব কিন্তু আমি কি কৰোঁ আমি বাহিৰৰ টুৰিষ্টজন ইয়ালৈ আনো আমি কমপ্লিটলি এখন বেলেগ ষ্টেটৰ পৰা বেলেগ এখন দেশৰ টুৰিষ্ট ইয়ালৈ লৈ আহি তেওঁক এয়াৰপৰ্টৰ পৰা নামাৰ পৰা এয়াৰপৰ্ট ঘূৰাই পঠোৱালৈকে গোটেইখিনি দায়িত্ব আমাৰ সেই পেকেজটোৰ কৰাটোৱেই হৈছে টুৰ অপাৰেটৰ গতিকে এই ক্ষেত্ৰত আমি ক'বলৈ গ'লে প্ৰেক্টিকেলি ডেৰটা বছৰে একোৱেই পোৱা নাই আমি ডেৰটা বছৰে কমপ্লিট জিৰ' ইনকামত বহি থকা বুলি ক'লেও ভুল নহয় গতিকে সেই হিচাপে ছাৰ্ভাইভেলটো খুব টাফ হৈ গ'ল আমাৰ কাৰণে এতিয়া তাকে লৈ আমি যোৱা বছৰটো চৰকাৰৰ লগত বিভিন্ন বৈঠক কৰিছিলোঁ কেইবাজনো আমাৰ বৈঠক হৈছিল বৈঠকৰ ফলত আমি বি একোটা স্কীমৰ আমি পৰ্যায়ক্ৰমীৰ কথাখিনি পাতিম আমি ইমিডিয়েট সেয়াৰ কাৰণে কিছুমান কথা কৈছিলোঁ যেনে পুণ্যধাম তীৰ্থ এটা আছিলে আমাৰ গভমেণ্টৰ যে কৈছিলোঁ সেইটো যদি তেওঁলোকে বাহিৰত আমাৰ অসমৰ বৃদ্ধ মানুহখিনিক বাহিৰলৈ লৈ যোৱা হয়

যিটো প্ৰত্যক্ষ যোগাযোগৰ কথা কৈছিল যিসকল টৰপাৰেটৰ তেওঁলোকক ইলেক্ট্ৰনিক ডিভাইচ গেজেট প্ৰদান কৰা হ'ব আৰু এটাত কোৱা হৈছিলে যে যিখিনি তেওঁলোকে আচলতে লোন দিব তাত প্ৰথম এটা বছৰ লোন বা সুদ তেওঁলোকে ঘূৰাই দিব নালাগে তেনে ব্যৱস্থাৰ কথা কোৱা হৈছিলে সেয়া কাৰ্যকৰী হৈছে এতিয়ালৈকেতো আমি কোনো তেনেকুৱা ধৰণৰ স্কীম কাৰ্যকৰী হোৱাটো আমি আমাৰ পৰিলক্ষিত হোৱা নাই গভমেণ্টে এনাও কৰি দিলে কিন্তু ইমপ্লিমেণ্ট এতিয়ালৈকে আমাৰ হোৱা নাই নহয় জানো আমাৰ একো ইম্প্লিমেণ্ট হোৱা নাই এতিয়ালৈকে হয় আৰু আমি যিমান জানো এই বৰ্ষত যিহেতু আৰু এই অনুষ্ঠান কৰাৰ পূৰ্বে যিহেতু আমি নিজাববীয়াকৈ নিৰ্দিষ্ট বিভাগৰ সৈতে পৰ্যটন বিভাগৰ সৈতে মন্ত্ৰীৰ সৈতে আমি যোগাযোগ কৰিব চেষ্টা কৰিছিলোঁ বা এই প্ৰশ্ন উত্থাপন কৰিছিলোঁ কিন্তু তেওঁলোকে আমি দেখা পাইছোঁ যে এতিয়ালৈকে এই নতুন চৰকাৰখনে বা যিসকল নতুন বিষয়ববীয়া বা আমি পৰ্যটন বিভাগৰ লগত জড়িত তেওঁলোকে কিন্তু এতিয়ালৈকে এই বিষয়টোত এটা শব্দও তেওঁলোকে উচ্চাৰ কৰা নাই বা তেওঁলোকে যোৱা বৰ্ষত যিখিনি ঘোষণা কৰিছিলে সেইখিনি কাৰ্যকৰী কৰাটো বহুত দূৰে কথা এই বৰ্ষত কিন্তু নতুনকৈ আমি চেষ্টা কৰি আছো গভৰ্ণমেণ্টৰ লগত যোগাযোগ কৰিবৰ কাৰণে বা আমাৰ পৰিস্থিতিখিনি জনাবৰ কাৰণে আৰু আমি বিচাৰিছোঁ যে গভৰ্ণমেণ্টৰ অলপ আগবাঢ়ি আহক গভৰ্ণমেণ্টৰ আমি গম পাইছোঁ যে এতিয়া থাৰ্ড ৱেভৰ কাৰণে এটা চিন্তা চৰ্চা চলি আছে গভৰ্ণমেণ্টৰ বহুতখিনি চিন্তা কৰিবলগীয়া কথা আছে হয়তো ফাইনেন্সিয়েলিও ইকনমি আমাৰ ডাউন হৈ আছে এতিয়া কিন্তু আমি বিচাৰোঁ যে গভৰ্ণমেণ্ট আগবাঢ়ি আহি বেলেগ বেলেগ ধৰণৰ পদক্ষেপ ল'ব পাৰে য'ত নেকি এতিয়া যিহেতু আমাৰ টুৰ অপাৰেটৰ্ছবোৰ মনোবলটো বহুত দুৰ্বল হৈ আছে কিন্তু গভৰ্ণমেণ্টৰ কিছুমান পদক্ষেপ যেনেকৈ আহি আমাক লগ ধৰা কি কৰিলে টুৰিজমটো ৰিভাইভ কৰিব পৰা যাব কেনেকৈ ছাৰ্ভাইভ কৰিব পৰা যাব সেইখিনি যদি আমাৰ লগত ডিচকাছ কৰে আৰু ধৰি লওক এতিয়া আমি যেতিয়া ৰিজনেল টুৰিজমৰ কথা কৈছোঁ আমাৰ টুৰিজম মিনিষ্টাৰে হওক অসমৰ হেল্থ মিনিষ্টাৰে হওক বাকীখিনি ষ্টেটৰ হেল্থ আৰু টুৰিজম মিনিষ্টাৰৰ লগত কথা পাতি ৰাস্তাও উলিয়াব পাৰে যাতে আমাৰ অসমত যেনেকৈ মেধিয়ে ক'লে ইউনিফৰ্ম এছ অ' পি কেনেকৈ কৰিব পৰা যায় গাড়ীৰ ক্ষেত্ৰতো বহুত কেতিয়াবা প্ৰব্লেম হয় বা ৰিজম ইণ্ডাষ্ট্ৰিত যোনখিনি মানুহ আছে তেখেতসকলে গম পাব যে গভমেণ্ট ইচ্ছুক টুৰিজমটো জীয়াই ৰখাত বা আগবঢ়াই নিয়াত সেই বস্তুখিনি আমি চিগনেলটো এতিয়া গভমেণ্টৰ পৰা পোৱা নাই কিন্তু আমি আশাবাদী যে গভমেণ্ট একেদিনতে আগবাঢ়ি আহিব আৰু

তাত পৰ্যটন সঞ্জীৱনী আৰু পৰ্যটন সাৰথি দুটা অভিলাষী আঁচনি আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীয়ে ঘোষণা কৰিছিলে হয় আৰু সেইটো এটা সুন্দৰ চিন্তা আছিলে সেই দুইখন আঁচনি যিখন প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দেৱে ঘোষণা কৰিছিল পৰ্যটন সাৰথি সঞ্জীৱনী সেয়া যদি প্ৰকৃত প্ৰকৃত অৰ্থত কৰিব পৰা গ'ল হয় ইমপ্লিমেণ্ট কৰিব পৰা গ'ল হয় বহুখিনি সকাহ পোৱা গ'ল হয় আপোনাৰ মানে ক'বলৈ গ'লে দেশৰ ভিতৰতে হয়তো যদি মোৰ ভুল হোৱা নাই আমি তৃতীয় ৰাজ্য আছিলোঁ হয় এনেকুৱা ডিক্লেৰেশ্যনত আমি থাৰ্ড ষ্টেট হ'লোঁ হয় যোনে ইমান সুন্দৰ এখন অভিলাষী আঁচনি য'ত আপোনাৰ এবছৰলৈকে তাৰ সুদ গভমেণ্টে দিব বুলি কৈছিলে আৰু এবছৰ ময়তে থাকিব আমি প্ৰিন্সিপালতে এবছৰ পে'মেণ্ট কৰিব নালাগে কিন্তু সেইবোৰ খুব ক্ষীপ্ৰতাৰে ইমপ্লিমেণ্ট কৰিব লাগিছিলে সেই কথাবোৰ ধৰক আমি যেনেকৈ বিনা মদগেজত বিচাৰিছিলোঁ যাতে কোনো ডকুমেণ্টেশ্যনৰ প্ৰচেছ তাত বেছি হ'ব নালাগে

হয় মই আহিছোঁ প্ৰণৱ দাসক আপোনাৰ কাষলৈ যিহেতু ক'ভিডৰ সময়ত আমি দেখা পাইছিলোঁ যে যিসকল লোকক কোৱাৰেণ্টাইন কৰা হৈছিল বা তেনে ব্যৱস্থা আপোনালোকৰ লগত যিহেতু বহু হোটেলত তেওঁলোকে ব্যৱস্থা কৰিছিল গতিকে সেইটো যিহেতু পৰ্যটক নাই গতিকে সেই লোকসকল ৰখাৰ বিনিময়টো যিহেতু এটা সকাহ হ'লহেঁতেন যে আপোনালোকৰ হোটেলখন বন্ধ হৈ থকাতকৈ হোটেলখন চলি আছে বা খোলা হৈ আছে তাত লোক আছে যদিও কোৱাৰেণ্টাইন কৰা লোকসকলক ৰখা হৈছিল সেয়া আপোনালোকত কৰা হৈছিল গতিকে সেইখিনিত কেনেধৰণৰ আপোনালোক ভ হৈছিলে যোৱা বছৰ মে' ফিফটিনৰ পৰা আপোনাৰ ছেপ্টেম্বৰলৈ যিমান এয়াৰপৰ্টৰ পৰা পেচেঞ্জাৰ আহে নাইবা ৰে'লৱে ষ্টেচনৰ পৰা আহে চ' অসমত গোটেই হোটেলত স্পেচিয়েলি ষ্টাৰ্টিঙত গুৱাহাটীত গোটেই হোটেলত আপোনাৰ কোৱাৰেণ্টাইন কৰাইছিল ছেভেন ডেইজ যেতিয়ালৈ ৰিজাল্ট নাহে তেওঁলোকে কোৱাৰেণ্টাইন কৰা হয় তে আমি এটা মিনিমাম ৰেট গোটেই হোটে ডিছকাছ কৰি পেলাই মিনিমাম ৰেট এটা গভৰ্ণমেণ্টক দিছিলোঁ আমি ফুড চাৰ্জ আৰু হোটেল আনমিম একদম মিনিমাম একদম যোনটোত আমাৰ চাগে অকল মেইনটেনেন্সখিনি ওলালে হয় হা তথাপিও ছামথিং ইজ বেটাৰ দেন নাথিং হা চ' আমি ষ্টাৰ্ট কৰিছিলোঁ চ' আফটাৰ ছেপটেম্বৰ কিছুমান হোটেল এৰা গ'ল হা যেতিয়া এয়াৰপৰ্টৰ পৰা অহা মানুহবোৰক এছ অ' পি নতুন বদলিলে চ' তাৰপিছত অকল ডক্টৰছে নাৰ্ছ কিছুমান হোটেলত আছে চ' আমি গভৰ্ণমেণ্টৰ পৰা পে'মেণ্ট পাইছোঁ এৰাউণ্ড ফিফটি পাৰ্চেণ্টমান পাইছোঁ আমি হা ছ' এৰাউণ্ড ফিফটি ছিক্সটি পাৰ্চেণ্ট ছাপ'জ লম চাম যদি কয় আপুনি সেইখিনি পে'মেণ্ট আমি পোৱা নাই যদি সেইখিনি পে'মেণ্টটো আমি পাই যাওঁ এজ এ ৰিলিফ যদি তেতিয়া আমি এটলিষ্ট দুই তিনিমাহমান আমি ষ্টাফ ইলেক্ট্ৰিচিট বিল হওক মেইনটেনেন্সক আমি আৰামতে চলাব পাৰোঁ ছ' সেইখিনি আমাৰ এটা ৰিলিফ পেকেজ আমি কি সুধিম গভমেণ্টক আমি এইখিনি সুধিব পাৰোঁ কি আমাৰ পে'মেণ্টখিনি যদি আজেণ্টলি আমাক দি দিয়ে কিন্তু আগতে প্ৰেছাৰ কৰিব নোৱাৰি গ' এনেকুৱা ছিটুৱেশ্যন বাট এতিয়া আমি বাধ্য হৈ গৈছে কি আমাৰ হাতত একোৱেই নাই এতিয়া আমি লোনৰ পইচা দি আমি হোটেল চলাই আছোঁ এতিয়া এনেকুৱা কৰিব এনেকুৱা ইনকাম একো নাই যিখিনি লোন আছে সেইখিনি পইচা দি আমি হোটেল চলাই আছোঁ এতিয়া প্লাছ আমাৰ ষ্টাফৰ চেলৰী ওলাই যায় সেইখিনি দি আৰু সৰু সৰু কিছুমান ৰিলিফ পেকেজ থাকে যোনখিনি আমাক দিব পাৰে যেনেকুৱা মই ক'লোঁ বাৰৰ লাইচেন্স হৈ গ'ল ট্ৰেড লাইচেঞ্চ হৈ গ'ল এইবোৰ যদি মাফ কৰি দিয়ে প্ৰপাৰ্টি টেক্স হ'ল মাফ নহয় মানে অটো ৰিনিউৱেল কৰি দিয়ে নাইবা এটা কনচেচন দিয়া এটি ফিফটি পাৰ্চেণ্ট কনচেচন দিয়ে আমাক সেইটো কাৰণে চ' যদি সেইখিনি হয় আমাৰ কাৰণে বহুত সহায় হয় আৰু সেইটো হয় আৰু লোনৰ প্ৰসংগ যিটো উত্থাপন হৈছে আমি সকলোৱে জানো যে পৰ্যটন উদ্যোগৰ সকলো এই উদ্যোগটোৰ সৈতে যিসকল জড়িত হৈ আছে সেয়া লাগিলে হোমষ্টেৰ কথা এখন সৰু আৰম্ভণিৰ পৰা আৰম্ভ কৰি বৃহৎ পৰ্যায়লৈকে সকলোৱে যিহেতু লোন ল'বলগীয়া হয় এটা পৰ্যায়ত গতিকে যিখন আঁচনিৰ কথা আপুনি ইতিমধ্যে কৈছিলে যে পৰ্যটন সাৰথী বা সঞ্জীৱনীৰ অন্তৰ্গত তাত কিন্তু এটা বছৰলৈ তেওঁলোকে মাফ কৰি দিয়াৰ কথা কোৱা হৈছিল সেয়া বাস্তৱত হোৱা হ'লেও বহুখিনি সকাহ হলহেতেন হয় মৰেটৰিয়াম থাকিবিন্সিপাল পাৰ্টীয়ে পেমেণ্ট কৰিলে কিন্তু প্ৰথম বছৰ ইণ্টাৰেষ্ট ফ্ৰী থাকিলে আৰু জানী টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰা কৈছিলে কিন্তু গতিকে মই আপোনালোকৰ পৰা কথা পতাৰ পিছত আমি যিহেতু নিজাববীয়াকৈ যে এতিয়ালৈকে এই উদ্যোগটোন ধৰি উঠোৱাৰ বিগত বৰ্ষত যোৱা চৰকাৰখনে এটা পৰ্যায়ত কাম কৰিছিলে তেওঁলোকে কিছুমান চিন্তা চৰ্চা কৰিছিলে এইবাৰ যিহেতু একো কৰা হোৱা নাই গতিকে আপোনালোকে সকলোৱে উমৈহতীয়া ভাৱে বা সংগবদ্ধ চিন্তা চৰ্চা কৰিছে বা আপোনালোকৰ হাতত কিবা এনে কিবা আহ্বান আছে নেকি যে আমি এনেদৰে কৰিব পাৰো কি ভাবিছে আপোনালোকে এতিয়া কি হ'ব কিদৰে আচলতে ঠন ধৰি উঠিব পৰা যাব আমি গভৰ্ণমেণ্টক অলৰেডি মেমৰেণ্ডম চাবমিট কৰিছোঁ যোনখন আমাৰ সঞ্জীৱনী আঁচনি আছিলে যিহেতু সেইখন এতিয়া বহুত দেৰি হৈ গৈছে আৰু এইখন এতিয়া আপোনাৰ বেংকলৈ যাব বেংকতো এটা সময় লাগিব আমি যেতিয়া ডিক্লেয়াৰ কৰিছিলে সেইখিনি সময়ত যদি গোটেইখিনি বস্তুৰ প্ৰচেছ হয় গ্ৰাউণ্ডত ইমপ্লিমেণ্ট হ'লহেঁতেন তেতিয়া হয়তো আমাৰ টুৰ অপাৰেটৰবোৰে তাৰপৰা ৰিয়েল বেনিফিটটো পালেহেঁতেন কিন্তু যিহেতু সেই বস্তুটো প্ৰচেছটো এতিয়া দেৰি হৈ গ'ল এতিয়া ডেৰ বছৰ হৈ গ'ল এতিয়া ছাৰ্ভাইভেলটোৱে বিৰাট ডাঙৰ কুৱেশ্যন হৈ গৈছে সেইটো কাৰণে আমি এতিয়া যোনখন মেমৰেণ্ডম দিছোঁ আমি সঞ্জীৱনী স্কীমটো আমি ইমিডিয়েটলি ইমপ্লিমেণ্ট কৰাটো বিচাৰিছোঁ তাৰ বাহিৰেও আমি গভৰ্ণমেণ্টক এপিল কৰিছোঁ যে টুৰ অপাৰেটৰবোৰক এটা গ্ৰাণ্ট প্ৰভাইড কৰক গভৰ্ণমেণ্টৰ ফালৰ পৰা যি সেই গ্ৰাণ্টটো নহ'ল নাপালে আপোনাৰ টুৰ অপাৰেটৰবোৰে যেতিয়া টুৰিজমটো ইয়াত আকৌ খুলিব তেতিয়া সেই টুৰিজমৰ বিজনেছটো ষ্টাৰ্ট কৰিব নোৱাৰিব আৰু যেতিয়া বস্তুটো যিমান দেৰি হৈ যাব যদি টাইমলি ষ্টাৰ্ট কৰিব নোৱাৰা কাৰণ টুৰিজমটো এটা বিৰাট কম্পিটিটিভ মাৰ্কেট অসম বা নৰ্থ ইষ্টত নাহিলে টুৰিষ্টবোৰ ৰৈ নাথাকে সিহঁতে বেলেগ জেগালৈ গুচি যাব কিন্তু আমি যদি তাহাঁতক টাইপ কৰি ইয়ালৈ আনিব লাগে তেতিয়া আমি একদম ৰেডি হৈ থাকিব লাগিব ইণ্ডাষ্ট্ৰিটো খোলাৰ লগে লগে আৰু সেই ৰেডি হ'বৰ কাৰণে সেই গ্ৰাণ্টটো আমাৰ কাৰণে এতিয়া বহুত দৰকাৰী হৈ পৰিছে দুই নম্বৰতে যেনেকৈ প্ৰণৱে ক'লে আমি বিচাৰিছোঁ যে আমার যোনখিনি লাইসেন্স আছে ট্রেড লাইসেন্স হওক ইলেক্ট্ৰিচিটি বিল ইলেক্ট্ৰিচিটি বিলৰ ফিক্স যোনটো মান্থলি রেন্টাল আছে সেটাই হওক বা ট্ৰেড লাইসেন্স এতিয়া সেই বস্তুখিনি যদি আমাক অটো রিউল কৰি দিয়ে এতিয়া মেডিয়াই গাড়ী পাৰ্মিট আছে সেই চাৰ্মিটৰ সার্মিট চিনিউৱেলবোৰ যদি অটো ৰিনিউৱেল কৰি দিয়ে তেতিয়াহলে আমি বহুতখিনি হতাশ পাব হয় আমি কথা যিটো পাতি থাকিম এটা বিৰতিৰ সময় হৈছে আৰু পৰ্যায়ক্ৰমে যিহেতু বহুখিনি সমাধান সূত্ৰ বা বহুখিনি যিহেতু এই পৰ্যটন উদ্যোগটোক জীয়াই ৰাখিবৰ বাবে বা ইয়াৰ লগত যিসকল লোক জড়িত হৈ আছে তেওঁলোকৰ জীৱন সংগ্ৰাম চলাই যাবৰ বাবে যিখিনি দিশ পৰ্যায়ক্ৰমে যিহেতু কেইবাটাও গুৰুত্বপূৰ্ণ দিশ উখাপন হৈছে আৰু আমি আৰু কথা পাতি থাকিম আৰু আৰু দিশ ওলাব আৰু সমান্তলভাৱে নিৰ্দিষ্ট যিটো বিভাগ তালৈ আহ্বান থাকিব তেওঁলোকে আলোচনাত যিখিনি দিশ তেওঁলোকে বিশ্লেষণ কৰিছে বা তেওঁলোকে কৈছে যে এইখিনি কৰিলে পৰ্যটন উদ্যোগটোক জীয়াই তুলিব পৰা যাব সেই আহ্বান আমি চৰক জন জনাম আমাৰ অনুষ্ঠান অব্যাহত থাকিব কথা আৰু বহু যিহেতু পাতিবলৈ এতিয়াও বাকী আছে এটা বিৰতি তাৰ পাছতে পুনৰ উভতি আহিম কভাৰ ষ্টৰীৰ মাজলৈ